পূব সোভিয়েট রাছিয়াৰ পাৰমাণৱিক অস্ত্ৰৰ ভাণ্ডাৰ ইউক্ৰেইনৰ সৈতে বৰ্তমান ৰাছিয়াৰ চলি থকা বিবাদটোক অধিক মাত্ৰা প্ৰদান কৰি ৰুছ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে ইউক্ৰেইনৰ দুটা অঞ্চলক স্বাধীন ৰাষ্ট্ৰ বুলি ঘোষণা কৰিলে। অঞ্চল দুটাত সক্ৰিয় বিদ্ৰোহী সংগঠনক ৰাছিয়াই দীৰ্ঘদিন ধৰি সহায় সহযোগিতা সমৰ্থন কৰি আহিছে। বিষয়টোক লৈ ইউক্ৰেইন আৰু ৰাছিয়াৰ মাজত সংঘাত চলি আছে। শেহতীয়াকৈ পৰিস্থিতি ইমানেই অৱনতি ঘটিছে যে তৃতীয় বিশ্বযুদ্ধৰ আশংকা পৰ্যন্তও সৃষ্টি হৈছে। পশ্চিমীয়া দেশসমূহ ইউক্ৰেইনৰ পক্ষত থিয় দিছে। লগতে ৰাছিয়াক সকিয়নি দি কোৱা হৈছে ইউক্ৰেইনৰ আক্ৰমণ কৰিলে ৰাছিয়াক শুদাই নেৰিব। ইয়াৰ মাজতেই পৰিস্থিতিৰ কিছু উন্নতি ঘটে। ইউক্ৰেইন চৰকাৰে বিদ্ৰোহী সংগঠনৰ সৈতে আলোচনা কৰিবলৈ সন্মতি প্ৰকাশ কৰে, কিন্তু আজি হঠাতে ভ্লাডিমিৰ পুটিনে স্বাধীন বুলি দুটা অঞ্চলক স্বীকৃতি দিয়াত পৰিস্থিতি পুনৰ জটিল হোৱাৰ সম্ভাৱনা আছে। পুটিনে পূব ইউক্ৰেইনৰ ডনেটক্স আৰু লুগানক্সক স্বাধীন ৰাষ্ট্ৰ হিচাপে ঘোষণা কৰে। ৰাছিয়াৰ ৰাষ্ট্ৰপতি চৰকাৰী দূৰদৰ্শনত সম্প্ৰচাৰিত ভাষণত দুয়োটা অঞ্চলক স্বাধীন স্বীকৃতি দিয়ে। ৰাছিয়াৰ এই পদক্ষেপৰ পাছতেই পশ্চিমীয়া দেশ আৰু ইউক্ৰেইনৰ উত্তেজনা বৃদ্ধিৰ আশংকাই দেখা দিছে। এক অনুষ্ঠানত পুটিনে কয় যে মই বিশ্বাস কৰোঁ যে ডনেটক্স পিপলছ ৰিপাব্লিক আৰু লুগানক্স পিপলছ ৰিপাব্লিক স্বাধীনতা আৰু সাৰ্বভৌমত্বক তৎক্ষণাত স্বীকৃতি দিয়াৰ বাবে দীৰ্ঘদিন ধৰি অমীমাংসিত সিদ্ধান্ত লোৱাৰ প্ৰয়োজন। ৰাছিয়াৰ ৰাষ্ট্ৰপতিয়ে ক্ৰেমলিনৰ বিদ্ৰোহী নেতাসকলৰ সৈতে পাৰস্পৰিক সাহায্য চুক্তি স্বাক্ষৰ কৰাৰ আগতেই এই কথা কৈছিল। উল্লেখযোগ্য যে ৰাছিয়াৰ এই ঘোষণাৰ পাছতেই এই সিদ্ধান্তক নিন্দা কৰিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে আৰু ফ্ৰান্সৰ ৰাষ্ট্ৰপতিয়ে। লগতে ৰাছিয়াই নতুনকৈ স্বাধীনতা ঘোষণা কৰা অঞ্চলৰ বিৰুদ্ধে নিষেধাজ্ঞা আৰোপ কৰিছে আমেৰিকা যুক্তৰাষ্ট্ৰই। নিউজ ডেস্ক, আৱৰ নৰ্থ ইষ্ট।